নমস্কাৰ জিআইজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ পঞ্চায়ত নিৰ্বাচন 2025 সম্পৰ্কত। যদি আপুনি পঞ্চায়ত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব খোজে তেতিয়াহ'লে নতুনকৈ অহা 33টা নতুন নিয়ম সম্পৰ্কত আপোনালোকে জানিব লাগিব। এই 33টা নিয়ম কি? ইয়াৰ উপৰিও এইবাৰ এই 33টা নিয়মৰ ভিতৰত এটা উল্লেখযোগ্য নিয়ম হৈছে যে যিসকলে চৰকাৰী অনুদান লাভ কৰিছে সেইসকলে পঞ্চায়ত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰে। সেই সম্পৰ্কেও আজি ভিডিঅ'টোৰ জৰিয়তে আমি আলোচনা কৰিম। পঞ্চায়ত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতাক লৈ অহা 33টা নতুন নিয়ম সম্পৰ্কত আপোনালোকে জানি লওক। প্ৰথম হ'ল নিৰ্বাচন খেলিবলৈ আপোনাৰ বয়স হ'ব লাগিব ন্যূনতম 21 বছৰ। প্ৰাৰ্থীগৰাকী বাল্য বিবাহ কৰোৱা ব্যক্তি হ'ব নালাগিব। পৰিয়ালৰ কোনো ব্যক্তি হ'ব নালাগিব বাল্য বিবাহৰে জড়িত। গাঁও পঞ্চায়তৰ ৱাৰ্ড সদস্য পদৰ প্ৰাৰ্থী জেনেৰেল কাষ্টৰ মেট্ৰিক উত্তীৰ্ণ হ'ব লাগিব। SC, ST বা OBC প্ৰাৰ্থী হ'ব লাগিব 10ম শ্ৰেণীলৈকে পঢ়া। এই কথাটো আপোনালোকে চাব যে 10ম শ্ৰেণীলৈকে পঢ়া মানে মেট্ৰিক পাছ নহ'লেও আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াৰ উপৰিও আঞ্চলিক পঞ্চায়তৰ সদস্য পদৰ বাবে যিকোনো প্ৰাৰ্থী হ'ব লাগিব 10ম শ্ৰেণী উত্তীৰ্ণ। এতিয়া 2023 চনৰ যিখন নতুন পঞ্চায়ত আইন তাত কিন্তু এইটো দ্বাদশ শ্ৰেণী বুলি উল্লেখ আছিলে, কিন্তু নতুনকৈ গাইডলাইনছত যিহেতু এই কথাটো আহিছে যে 10ম শ্ৰেণী হ'লেও আপোনালোকে AP খেলিব পাৰিব। ইয়াত জেনেৰেলসকলেও পাৰিব, অন্যান্য জাতি জনজাতিয়েতো পাৰিবই, কিন্তু জেনেৰেল কাষ্টৰ প্ৰাৰ্থীও পাৰিব। জিলা পৰিষদৰ ক্ষেত্ৰতো প্ৰাৰ্থীগৰাকী হ'ব লাগিব মেট্ৰিক উত্তীৰ্ণ। প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিব যদিহে সন্তান দুটাতকৈ অধিক আছে। 2018 চনৰ 19 মাৰ্চৰ পূৰ্বে দুটাতকৈ অধিক সন্তান থকা প্ৰাৰ্থীয়েহে কৰিব পাৰিব প্ৰতিদ্বন্দ্বিতা। এইটো এটা গুৰুত্বপূৰ্ণ যে দুটাতকৈ অধিক সন্তান থাকিলে আপোনালোকে প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিব, কিন্তু 2018 চনৰ 19 মাৰ্চৰ পূৰ্বে দুটাতকৈ অধিক সন্তান থকা যদি প্ৰাৰ্থী হয় তেতিয়াহ'লে তেওঁ কিন্তু কৰিব পাৰিব। নৈতিক স্খলন সম্পৰ্কীয় অপৰাধত চৰকাৰী চাকৰি যোৱা ব্যক্তি অযোগ্য বিবেচিত হ'ব। দেউলীয়া ঘোষিত হোৱা ব্যক্তিয়েও খেলিব নোৱাৰে নিৰ্বাচন। চৰকাৰী অনুদান পোৱা ব্যক্তিয়ে খেলিব নোৱাৰে নিৰ্বাচন। চৰকাৰী পদত অধিষ্ঠিত হৈ থকা ব্যক্তিয়ে খেলিব নোৱাৰে নিৰ্বাচন। গাঁও পঞ্চায়ত জিলা পৰিষদৰ পাৰিশ্ৰমিক পোৱা প্ৰাৰ্থী হ'ব অযোগ্য। কৰ মাচুল পৰিশোধ কৰিবলৈ বাকী থকা ব্যক্তিয়েও খেলিব নোৱাৰে নিৰ্বাচন। সমবায় সমিতিৰ ঋণ পৰিশোধ কৰিবলৈ থকা ব্যক্তিয়েও খেলিব নোৱাৰে নিৰ্বাচন। বাসস্থানত চেনিটাৰী নথকা ব্যক্তিকো অযোগ্য ঘোষণা কৰা হ'ব। প্ৰাৰ্থীজন ৰুল 5 1995ৰ আধাৰত একাধিক গাঁও পঞ্চায়তৰ ভোটাৰ হ'ব নোৱাৰিব। গাঁও পঞ্চায়তৰ কাৰ্যকাল প্ৰথম সভাৰ পৰা 5 বছৰ হ'ব লাগিব। আঞ্চলিক পঞ্চায়তৰ কাৰ্যকাল প্ৰথম সভাৰ পৰা 5 বছৰ হ'ব লাগিব। জিলা পৰিষদৰ কাৰ্যকাল প্ৰথম সভাৰ পৰা 5 বছৰ হ'ব লাগিব। মনোনয়ন পত্ৰৰ লগত জমা দিব লাগিব শিক্ষাগত অৰ্হতা সম্পৰ্কীয় শপতনামা। দেখুৱাব লাগিব শিক্ষাগত অৰ্হতাৰ অৰিজিনেল চাৰ্টিফিকেট। জমা দিব লাগিব বাকী যায় প্ৰমাণপত্ৰ। জমা দিব লাগিব সমবায় আপত্তিবিহীন প্ৰমাণপত্ৰ। জমা দিব লাগিব বেংক আপত্তিবিহীন প্ৰমাণপত্ৰ। জমা দিব লাগিব জাতিগত প্ৰমাণপত্ৰ। জমা দিব লাগিব ভোটাৰ তালিকাৰ প্ৰমাণপত্ৰ। জমা দিব লাগিব শেহতীয়া খাজনা ৰচিদ। জমা দিব লাগিব আঞ্চলিক পঞ্চায়তৰ NOC। খুলিব লাগিব প্ৰাৰ্থীৰ নামত নতুন বেংক একাউণ্ট। জমা দিব লাগিব প্ৰস্তাৱকৰ নথি। জমা দিব লাগিব গাঁও প্ৰধানৰ প্ৰমাণপত্ৰ। যদি আপোনালোকে পঞ্চায়ত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা ভাবি আছে তেতিয়াহ'লে এই প্ৰমাণপত্ৰসমূহ আপোনালোকে কিন্তু এতিয়াই সংগ্ৰহ কৰি ৰাখিব। ইয়াৰ উপৰিও আপোনালোকৰ বাবে কৰিব লগা এটা গুৰুত্বপূৰ্ণ কাম হ'ল নতুনকৈ বেংক একাউণ্ট এটা আপোনালোকে খুলিব লাগিব। গতিকে এই বেংক একাউণ্টটো আপোনালোকে খুলি থ'ব। আঞ্চলিক পঞ্চায়তৰ পৰা NOCখন আপোনালোকে উলিয়াই থ'ব। NOC হ'ল নন অবজেকশ্যন চাৰ্টিফিকেট। গতিকে NOCখন আপোনালোকে উলিয়াই থ'ব পাৰে আৰু খাজনা ৰচিদটো আপোনালোকে ঠিক কৰিব, মানে শেহতীয়াকৈ আপোনালোকে আপোনালোকৰ মাটিৰ খাজনা দি থ'ব, দি পেলাই ৰচিদটো আনি থ'ব। সেইখিনি আপোনালোকে কৰিব লাগিব। ইয়াৰ উপৰিও বেংকৰ আপত্তিবিহীন প্ৰমাণপত্ৰ, মানে আপোনালোকৰ যদি বেংক ঋণ আছে, ঋণ যদি আপুনি মৰা নাই তেতিয়াহ'লে আপোনালোকে কিন্তু আপত্তিবিহীন প্ৰমাণপত্ৰ নাপাব। বেংকৰ পৰা আপোনালোকে আপত্তিবিহীন প্ৰমাণপত্ৰ উলিয়াব লাগিব আৰু সমবায়ৰ পৰা আপত্তিবিহীন প্ৰমাণপত্ৰ লাগিব আৰু বাকী যায় প্ৰমাণপত্ৰ, মানে আপোনাৰ ক'তো বাকী নাই, কোনো দোকান বা অন্যান্য অনুষ্ঠান প্ৰতিষ্ঠানৰ ওচৰত আপোনাৰ কোনো ধৰণৰ বাকী নাই, তেতিয়াহ'লে আপোনালোকে সেই প্ৰমাণপত্ৰখনো আনিব লাগিব। গতিকে এই প্ৰমাণপত্ৰসমূহ আপোনালোকে যোগাৰ কৰিব লাগিব। এতিয়া আমি আহোঁ, গুৰুত্বপূৰ্ণ বিষয়টো হ'ল চৰকাৰী অনুদান পোৱা ব্যক্তিয়ে খেলিব নোৱাৰে নিৰ্বাচন।
এই কথাটোত যেহেতু দ্বিমত আছে, চৰকাৰী অনুদান বুলি কোনখিনি অনুদানক চৰকাৰে চিহ্নিত কৰিব বিচাৰিছে এই সম্পৰ্কত স্পষ্ট ধাৰণা কিন্তু নাই। মানে চৰকাৰী অনুদান বুলি ক'লে চৰকাৰে যিখিনি সাহায্য জনসাধাৰণক দিছে, বৰ্তমান কেইবাখনো আঁচনিৰ ধন লাভ কৰা বিভিন্ন ধৰণৰ অনুদানৰ কথা আমি ক'ব পাৰোঁ। যেনে ধৰি লওক অৰুণোদয় আঁচনিৰ জৰিয়তে পোৱা 1250 টকা, ইয়াৰ উপৰিও বিধৱাসকলে পোৱা পেঞ্চন, মহিলাসকলে ঋণ মাফ আঁচনিৰ জৰিয়তে পোৱা ধনৰ কথা আমি ক'ব পাৰোঁ। এনেধৰণৰ বিভিন্ন অনুদান এতিয়া জনসাধাৰণে লাভ কৰিছে। কিন্তু সেই অনুদানসমূহ পোৱা বহুতো জনসাধাৰণ আছে বা বহুতো প্ৰাৰ্থী আছে যিসকলে পঞ্চায়ত ইলেকশ্যনত প্ৰতিদ্বন্দ্বিতা কৰিবৰ বাবে সাজু হৈছে। যিহেতু পঞ্চায়তখন হৈছে স্থানীয় চৰকাৰ, ইয়াত স্থানীয় জনসাধাৰণে প্ৰতিদ্বন্দ্বিতা কৰিবই লাগিব। বিশেষকৈ যিসকল উপযুক্ত, সকলৰ চৰকাৰী চাকৰি আছে, তেওঁলোকেওতো প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰে। গতিকে যিসকল আমাৰ সাধাৰণ জনতা, সেই সাধাৰণ জনতাই সদায় আমাৰ স্থানীয় পঞ্চায়ত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰে। যিসকল আৰ্থিকভাৱে সবল হয়, মানে BPLত নপৰে, BPLৰ ওপৰৰ প্ৰাৰ্থীও কৰিব আৰু BPLৰ তলৰ প্ৰাৰ্থীও কৰিব। কিন্তু আমি যদি ভালকৈ অধ্যয়ন কৰোঁ তেতিয়া দেখিম যে পঞ্চায়তৰ নিৰ্বাচনত বিশেষকৈ BPL শ্ৰেণীৰ কেণ্ডিডেটে বেছিকৈ প্ৰতিদ্বন্দ্বিতা কৰে। এতিয়া BPL শ্ৰেণীৰ প্ৰতিজন ব্যক্তিয়ে বৰ্তমান অৱস্থাত চৰকাৰৰ পৰা বিভিন্ন ধৰণৰ আঁচনি সুবিধা পাইছে, অনুদান লাভ কৰিছে। যদিহে চৰকাৰে এনেধৰণৰ এটা নীতি বা নিয়ম প্ৰস্তুত কৰে যে চৰকাৰী অনুদান পোৱাসকলে পঞ্চায়ত নিৰ্বাচন খেলিব নোৱাৰে, তেতিয়াহ'লে পঞ্চায়ত নিৰ্বাচনত কোনে প্ৰতিদ্বন্দ্বিতা কৰিব? যিহেতু BPLৰ ওপৰৰ যিখিনি APL আছে বা উচ্চ শিক্ষিত বহুতো ব্যক্তি আছে বা যিসকল চৰকাৰী চাকৰিয়াল, সেইসকলে যিহেতু পঞ্চায়ত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগবাঢ়ি নাহে। গতিকে এই স্থানীয় চৰকাৰখনত স্থানীয় ব্যক্তিৰ প্ৰতিনিধিত্ব থকাটো অতি গুৰুত্বপূৰ্ণ। গতিকে চৰকাৰে এই যি নিয়ম প্ৰস্তুত কৰিছে, এই নিয়মৰ ক্ষেত্ৰত আমি ভাবোঁ স্পষ্টভাৱে ইয়াত উল্লেখ কৰিব লাগিব, মানে কি কি আঁচনিৰ সুবিধা পালে জনসাধাৰণে পঞ্চায়ত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিব। এই সম্পৰ্কত আপোনালোকে আপোনালোকৰ মতামত জনাবলৈ নাপাহৰিব। আজি ভিডিঅ'টোৰ জৰিয়তে আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি ভিডিঅ'টোৰ দ্বাৰা আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি জনসাধাৰণে এই বিষয়খিনি জনাটো উচিত বুলি ভাবে, তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু ভৱিষ্যতে এনেধৰণৰ ভিডিঅ' পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব। আজিলৈ ইমানেই, ধন্যবাদ।